নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুখ্যমন্ত্ৰী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ অব্যাহত বজালিত ফণী ফুকন চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী বিৰোধী তীব্ৰ কটাক্ষ কৰে মুখ্যমন্ত্ৰী বজালি পিছতে পাকা বেদবাৰীৰ মিত্ৰজোঁটৰ পাৰ্টি ফণী ফুকন চৌধুৰী হৈ মুখ্যমন্ত্ৰী জনসভা বিয়লি কোকৰাঝাৰৰ চালাকাটিৰ জাৰেগাঁৱত ইউ পি পি এলৰ জয়ন্ত বসুমতীৰ হৈ ভাগ ল'ব নিৰ্বাচনী প্ৰচাৰত সন্ধিয়া কোকৰাঝাৰ চহৰত এক ৰোড শ্ব'তো অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে বিজেপি মহানগৰী দক্ষিণ গাঁৱত মন্ত্ৰী ডক্টৰ অনুজ পেকুৰ প্ৰচাৰ চলাই কংগ্ৰেছক তীব্ৰ কটাক্ষ কৰে অনুজ পেকুৱে বাক্সাত বিধায়ক ৰূপজ্যোতি কৰ্মীৰ ব্যাপক নিৰ্বাচনী প্ৰচাৰ জয়ন্ত বসুমতীৰ হৈ প্ৰচাৰ কৰে ৰূপজ্যোতি কৰ্মীয়ে সাংসদ হোৱাৰ লোভত নৱকুমাৰ শৰণীয়ে ভুৱা জাতিগত প্ৰমাণ পত্ৰ উলিয়াইছিল বুলি মন্তব্য ৰূপজ্যোতি কৰ্মীৰ লগতে হাগাৰমা মহিলাৰীয়ে হলিউড বলিউডৰ অভিনেতা অভিনেত্ৰী আনিলেও এইবাৰ নিৰ্বাচন জয়ী হ'ব নোৱাৰে বুলি কটাক্ষ কৰে ৰূপজ্যোতিয়ে কামৰূপ আয়ুক্ত কাৰ্যালয়ত চৰম বেমেজালি কাৰ্যালয়টোত থকা কৰ্মচাৰীসকলে নামানে চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া নীতি নিয়ম কামৰূপ আয়ুক্ত কাৰ্যালয়ৰ অতি গুৰুত্বপূৰ্ণ দায়িত্বত থকা বিষয়া আয়ুক্তসকলে নামানে চৰকাৰী নিয়ম বিগত 30 এপ্ৰিলত কোকৰাঝাৰত নিউজ 18 অসম নৰ্থ ইষ্টৰ নিৰ্বাচন কেন্দ্ৰিক অনুষ্ঠান ৰণসিংহাত আদিবাসী ছাত্ৰ সংগঠনৰ নেতা কৰ্মীক ইউ পি পি এল নেতা কৰ্মীসকলে আক্ৰমণ কৰা গুৰুতৰ অভিযোগ অভিযোগ উত্থাপন কৰি তামোলপুৰত আদিবাসী ছাত্ৰ সংগঠন আশাৰ সংবাদ মেল অনুষ্ঠানটোত আশাৰ নেতা ষ্টিফেন লাক্ৰাই আদিবাসী জনগোষ্ঠীৰ হৈ কেতবোৰ জ্বলন্ত সমস্যাৰ লগতে আশাৰ প্ৰয়াত সভাপতি বক্স শৰ্মাককো কৰা হত্যাকাণ্ডৰ কথা উল্লেখ কৰাৰ বাবে ইউ পি পি এল নেতা কৰ্মীসকলে আক্ৰমণ কৰাৰ অভিযোগ গুৰু সৃষ্টি ধ্বনিৰে শুভাৰম্ভ ঘটিল আউনীআটী বিশ্ববিদ্যালয়ৰ প্ৰথম শৈক্ষিক বৰ্ষক নতুন শিক্ষানীতিৰ আধাৰত ঐতিহ্য আৰু আধুনিকতাৰ দৃষ্টিৰে সত্ৰৰ বুকু অংকুৰিত হ'ল আউনীআটী বিশ্ববিদ্যালয় শৈক্ষিক বৰ্ষৰ শুভাৰম্ভণি কৰিলে আচাৰ্য তথা আউনীআটী সত্ৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামী সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে কয় যে দেশত বহু চৰকাৰী বেচৰকাৰী উচ্চ শিক্ষানুষ্ঠান থকাৰ পাছতো আউনীআটী সত্ৰই এখন বিশ্ববিদ্যালয় স্থাপনৰ মঞ্চস্থ কৰাৰ উদ্দেশ্য হৈছে মহৎ আৰু ইতিহাসৰ অধ্যয়নৰ যোগেদি লাভ কৰিব পৰা সুদৃঢ় ভিত্তিত আধুনিক বিদ্যাৰ ভিত্তি প্ৰতিষ্ঠা কৰাই হ'ব মূল লক্ষ্য যোৰহাটৰ চাৰিগাঁও 2 নং পানী যোগান আঁচনিত ভয়ংকৰ ঘটনা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত থকা পানী যোগান আঁচনিৰ ফিল্টাৰ টেংকিত উদ্ধাৰ হৈছে এটা মৃত কুকুৰ আৰু এই টেংকিটোৰ পানীকে সেৱন কৰি আছিল বহু লোকে পানী যোগান আঁচনিখনৰ পৰা পানীৰ সংযোগ থকা অঞ্চলটোত 4 শতাধিক পৰিয়ালে সেৱন কৰি আছিল এই পানী এজন অস্থায়ী কৰ্মচাৰীয়ে দীৰ্ঘদিন ধৰি নিয়োজিত হৈ আছে পানী যোগান আঁচনিটোত ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে স্থানীয় লোকে বাক্সাৰ স্বৰ্ণাগাঁৱত পি পি এফৰ খম্পা বৰগোহাঁইৰ নিৰ্বাচনী প্ৰচাৰ ইউ পি পি এল আৰু বিজেপি মিত্ৰজোঁট প্ৰাৰ্থী জয়ন্ত বসুমতীৰ তীব্ৰ কটাক্ষ কৰে খম্পা বৰগোহাঁইৰে ইউ পি পি এলে বি টি আৰৰ জাতি ধৰ্মক লৈ কৰা ৰাজনীতি কৰিছে বুলি অভিযোগ খম্পা বৰগোহাঁইৰ বৰ্তমান বি টি আৰত বি পি এফৰ যাদু বৰ্তমানলৈ চলি থকা বুলি দাবী খম্পা বৰগোহাঁইৰ প্ৰমোদ বড়োৰ চৰকাৰে অন্য দলক হায়াৰ কৰি চৰকাৰ গঠন কৰিছে বুলি কটাক্ষ গুৱাহাটীত টুংগত মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ গুৱাহাটীৰ চুকে কোণে প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে মীৰা বৰঠাকুৰে নুনমাটি জাতীয় বিদ্যালয়ৰ সন্মুখত শুক্ৰবাৰে পুৱাৰ ভাগতে অভিভাৱকসকলৰ মাজত নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা গ'ল মীৰা বৰঠাকুৰক কোকৰাঝাৰৰ বাওঁখুংগুৰি সমষ্টিৰ ধীৰ বিলত জয়ন্ত বসুমতীৰ হৈ নিৰ্বাচনী প্ৰচাৰ বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ নিৰ্বাচনী প্ৰচাৰ চলাই এইবাৰ নিৰ্বাচনত জয়ন্ত বসুমতীৰ কোনো প্ৰতিদ্বন্দ্বী নাই বুলি দাবী কৰে প্ৰমোদ বড়োৱে নতুনকৈ গুৱাহাটী সমষ্টিত অন্তৰ্ভুক্ত হোৱা গোৱালপাৰা জিলাৰ মাকৰি গাঁৱৰ ৰাইজৰ আশা পূৰ্বে এই ঠাইখিনি ধুবুৰী লোকসভা অন্তৰ্ভুক্ত আছিল আৰু এই সময়ছোৱাত এবাৰো সাংসদ আজমলক দেখা নোপোৱাৰ অভিযোগ কৰিছে স্থানীয় লোকে নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা শোণিতপুৰ সমষ্টিত কোন জয়ী হ'ব তাক লৈ এতিয়া চৌদিশে আলোচনা ভোটাৰ হিচাপে অংক কৰাত ব্যস্ত আছে সকলো দলৰ কৰ্মী অশান্ত জৰ্জৰ মণিপুৰত শান্তি ঘূৰাই অনাৰ কামনাৰে শান্তি সমদল 7গৰাকী মাতৃয়ে চুলি ঘূৰাই মণিপুৰত শান্তিপূৰ্ণ ৰেলীৰ নেতৃত্ব দিলে মৰিয়নিত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ দকলিঙীয়া ইটাভাটা পথত উদ্ধাৰ হৈছে মৃতদেহটো পথৰ দাঁতিত অৰ্ধ উলংগ অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো শোণিতপুৰৰ ব্ৰহ্মপুত্ৰ মুষ্টিমচৰত মাৰণাস্ত্ৰসহ 3 দুৰ্দৰ্শ অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে 3 অপৰাধীৰ পৰা জব্দ হৈছে 7.5 mm পিষ্টল এটা মেগজিন আৰু মোবাইল ফোন মুষ্টিমচৰত ছাইদুল ইছলামৰ ঘৰৰ পৰা জব্দ কৰা হৈছে মাৰণাস্ত্ৰখিনি এক গোপন সূত্ৰৰ খবৰৰ ভিত্তিত আৰক্ষীয়ে চলাইছিল অভিযান নাবালিকাক যৌন নিৰ্যাতন চলোৱা তাহিদুল আলমক খেদি খেদি কৰায়ত্ত কৰিলে মোৰজাৰৰ ৰাইজে মোৰজাৰ কৃষিকাম নিগমৰ কবিতাৰ ৰাইজে তাহিদুল আলমক আটক কৰি চমজাই দিয়ে আৰক্ষীক উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফলক লৈ প্ৰচাৰ হৈছে এতিয়া ভুৱা খবৰ এই কথা জনালে অসম উচ্চ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰূপম গোহাঁই বৰুৱাই কাইলৈ ঘোষণা কৰা নহয় উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফল শীঘ্ৰে ঘোষণা কৰা হ'ব এইচ এইচৰ ফলাফল তাৰিখ ঠিৰাং কৰিলে আনুষ্ঠানিকভাৱে জনোৱা হ'ব বুলি জনালে
আৰু মেৰ ভিতৰত ফলাফল ঘোষণাৰ সম্ভাৱনা আছে বুলি জনালে মহাৰাষ্ট্ৰৰ ৰায়গড় জিলাৰ মহাতত হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাপ্ৰত্যক্ষ হৈছে নিৰ্বাচনী প্ৰচাৰ ব্যৱহাৰ হোৱা হেলিকপ্টাৰ শিবসেনাৰ এগৰাকী নেতা কথাবলৈ যোৱাৰ সময়তে দুৰ্ঘটনাটো সংঘটিত হৈছে তামপুৰৰ বকুলগুৰি সংঘটিত হৈছে অমানৱীয় ঘটনা সাতজনীয়া এটা দলে কাটি তহিলং কৰিলে এখন তামোলৰ বাগান কামপুৰ বকুলগুৰিৰ ৰাছিদ আহমেদ নামৰ লোকজনৰ বাৰীৰ তামোল গছ কাটি তহিলং কৰে ছয়জনীয়া দুৰ্বৃত্তই ৰাছিদ আহমেদ ঘৰত নথকাৰ সুযোগ লৈ প্ৰায় এক বিঘা মাটিৰ তামোল গছৰ পুলি কাটি তহিলং কৰিছে কোনো দুৰ্বৃত্তই ধেমাজিত ধুমুহা শিলাবৃষ্টিত বিশ্বৰ ক্ষতিসাধন হৈছে শিলাবৃষ্টিত ক্ষতিসাধন হোৱা পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি চৰকাৰক তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ দাবী জুবিন গাৰ্গক ধেমালিতে সুৰাকণ্ঠ উপাধি শিল্পী খগেন গগৈ শিৱসাগৰৰ ভটিয়াপাৰত অনুষ্ঠিত ৰঙালী বিহু সন্মিলনত একেলগে দেখা গ'ল দুই শিল্পীক মঞ্চত স্বভাৱসুলভভাৱে জুবিন গাৰ্গে ধেমালি কৰিলে শিল্পী খগেন গগৈৰ সৈতে দুয়োৰে যুগলবন্দীক পৰিৱেশন কৰিলে ইটোৰ পিছত সিটোকৈ জনপ্ৰিয় গীত দুয়োজনে একেলগে পৰিৱেশন কৰিলে কেইবাটাও গীত আৰু তাৰ মাজতে জুবিন গাৰ্গ আৰু খগেন গগৈৰ মাজত মঞ্চত চলিল মুখৰোচক আলোচনা মহানগৰীত এসপ্তাহত তিনিটা চেইন চুৰি ঘটনা সংঘটিত হৈছে মহানগৰীত আকৌ মহিলাৰ ডিঙিৰ পৰা কাঢ়িলে চেইন মালিগাঁৱৰ পদুমবৰীত পিষ্টল দেখুৱাই দুৰ্বৃত্তই কাঢ়িলে ডিঙে চেইন বশিষ্ঠৰ পদুমবৰীৰ বিনয় কুমাৰ তামুলী পথত পুৱা 6:40 এই ঘটনাটো সংঘটিত হৈছে এখন পালচাৰ বাইকত আহিছিল দুই দুৰ্বৃত্ত আৰক্ষী কাষ চাপিছে ভুক্তভোগী মিনু প্ৰভা হাজৰিকা মহানগৰীত অস্ত্ৰ শস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ কৰা হৈছে এটা পিষ্টলসহ জব্দ হৈছে বৃহৎ পৰিমাণৰ সক্ৰিয় গুলুত নন্মাটিৰ যুৱনগৰৰ ভাড়াঘৰৰ পৰা গ্ৰেপ্তাৰ হৈছে যুৱকজন ধৃত যুৱকজন নাগালেণ্ডৰ জন ওৰফে ৰাজেশ ৰায় অৱশেষত গান্ধী পৰিয়ালৰ দুৰ্গাখ্যাত আমেথি ৰায়বেৰেলীত কংগ্ৰেছ পাৰ্টী ঘোষণা কৰিছে 20 মে'ত নিৰ্বাচন হ'বলগীয়া সমষ্টি দুটাৰ আজি মনোনয়ন দাখিলৰ অন্তিম দিন মনোনয়ন দাখিলৰ অন্তিম দিনা পুৱা কংগ্ৰেছে সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিছে ৰায়বেৰেলীত ৰাহুল গান্ধীক প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে আমেথিৰ পৰা প্ৰাৰ্থিত্ব দিয়া হৈছে কেশৰী লাল শৰ্মাক তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাজত মাত্ৰ কেইটামান দিন দিনে নিশাই প্ৰচাৰত নামি পৰিছে ৰথি মহাৰথীসকল 2 নং ধুবুৰী লোকসভা সমষ্টিত দিনে নিশাই প্ৰচাৰ চলাইছে বিধায়ক অখিল গগৈ বৃহস্পতিবাৰে নিশা ধুবুৰীৰ ডাঙিৰচৰত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈ পৰে শিৱসাগৰৰ বিধায়কজন ইফালে 2026 চনত অসমত সাম্প্ৰদায়িক দলে AIDF নাথাকে বুলি তীব্ৰ সমালোচনা কৰে অখিল গগৈ News18 বাতৰি প্ৰভাৱ ঠক প্ৰবঞ্চক দালাল ৰূপী কিস্মত আলী ওৰফে ৰহিম উদ্দিনৰ বিৰুদ্ধে ওলাই আহিল কেইবাজনো লোক চাকৰি দিয়াৰ নামত ৰোটাৰ এজন লোকৰ পৰা 2,00,000 টকা সৰকোৱা 3 প্ৰবঞ্চকৰ বিৰুদ্ধে 2 মে'ত News18 সম্প্ৰচাৰ হৈছিল বাতৰি হক প্ৰবঞ্চক দালাল ৰূপী কিস্মত আলী ওৰফে ৰহিম উদ্দিনে ৰৌতাৰ জাৰগাঁৱৰ মুছাৰেফ হুছেইন নামৰ যুৱকজনৰ পৰা মাটিৰ সমস্যা সমাধান কৰি দিয়া বাবদ প্ৰায় 4,00,000 টকা লোৱাৰ অভিযোগ উত্থাপন হৈছে আৰু ফোন পে'ৰ জৰিয়তে ধন লোৱাৰো তথ্য পোহৰলৈ আহিছে বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত দৃষ্টিনন্দন পৰিৱেশ গড়ৰ মুক্ত বিচৰণে আপ্লুত কৰিছে পৰ্যটকক বাঁহবাৰী ৰেঞ্জত এনেদৰে আপোন মনে চৰিছে বিশ্ব ঐতিহ্য এশিঙীয়া গড়ে চাৰিটাকৈ গড়ে পোহনীয়া জন্তুৰ দৰে আচৰণ কৰা দৃশ্য আৰু অধিক আপ্লুত কৰিছে দেশী বিদেশী পৰ্যটকক উল্লেখ যে মানস ৰাষ্ট্ৰীয় উদ্যানত শেহতীয়াকৈ বৃদ্ধি পাইছে জীৱ জন্তুৰ সংখ্যা বৰপেটা আৰু ধুবুৰী সমষ্টিৰ দুই কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু দীপ বায়নৰ হৈ বৰপেটা নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ নিৰ্বাচনী প্ৰচাৰ চলাই ভূপেন বৰাই টাৰ্গেট কৰি ল'লে ফণীভূষণ চৌধুৰী নিৰ্বাচনত জিকিলে অসমত মাদ্ৰাছা খোলাৰ হুংকাৰ বদৰুদ্দিন আজমলৰ ভোটাৰক আকৰ্ষিত কৰিবলৈ গৈ অসমত 720খন মাদ্ৰাছা খোলাৰ প্ৰতিশ্ৰুতি দিলে আজমলে হাফলঙত প্ৰকৃতিক উপদৃষ্টি নেৰানেপেৰা বৰষুণৰ বাবে হাফলঙত সৃষ্টি হৈছে ভয়ংকৰ বান অহৰহ হৈ থকা বৰষুণত এতিয়া বৃদ্ধি পাইছে হাফলং চহৰৰ পানকেন্দ্ৰত থকা লেকৰ জলস্তৰ ফেনে ফুটুকাৰে বাঢ়িছে জাতিংগা নৈৰো জলপৃষ্ঠ বৰষুণৰ বাবে এতিয়া হাফলং শিলচৰ সংযোগী ঘাইপথৰ অৱস্থা শোচনীয় হৈ পৰিছে ব্যাহত হৈ পৰিছে জনজীৱন বান আৰু বৰষুণৰ বাবে বন্ধ ঘোষণা কৰা হৈছে ডিমা হাছৰ প্ৰতিখন বিদ্যালয় মহানগৰীৰ মাছমজিয়াত ডাম্পাৰৰ দৌৰাত্ম তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে স্কুটি আৰোহীক দুৰ্ঘটনাত তাতে মৃত্যু হৈছে স্কুটি আৰোহীজনৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে ডাম্পাৰ চালকক আটক কৰা হৈছে যোৰহাট পৌৰসভাত বৃহৎ কৰ কেলেংকাৰী 2,00,000 টকা জমা হোৱা নাই পৌৰসভাৰ একাউণ্টত হোল্ডিং টেক্সৰ নামত সংগ্ৰহ কৰিছিল 2,00,000 টকা ৰঞ্জন ৰাজখোৱা নামৰ এজন লোকে সংগ্ৰহ কৰিছিল ধনখিনি ৰাজখোৱাই কৰ সংগ্ৰহ কৰি জমা দিয়া নাছিল যোৰহাট পৌৰসভাত মিজোৰামৰ আইজলত বৃহৎ পৰিমাণৰ বিস্ফোৰক জব্দ মিজোৰামত উদ্ধাৰ 200 কেজি বিস্ফোৰক আইজলৰ চিলাই মোৱালত জিলেটিন ষ্টিক 200টা ৰিটন্ত্ৰ উদ্ধাৰ কৰিছে নিৰাপত্তা বাহিনীয়ে ভয়ংকৰ কুটাঘাটৰ পৰা ৰক্ষা পৰিছে মিজোৰামৰ আইজল বিস্ফোৰক সহ এখন বাহন জব্দ কৰা হৈছে আইজল ট্ৰিনিটি হস্পিটেলৰ সমীপৰ পৰা উদ্ধাৰ কৰা হৈছে বিস্ফোৰক
মিজোরামৰ আইজলত ধাৰাবাহিকভাৱে উদ্ধাৰ হৈছে নিষিদ্ধ ড্ৰাগছ পুনৰ আসাম ৰাইফলছ আৰু আৰক্ষী যুটীয়া অভিযানত জব্দ হৈছে 4,18,60,000 টকাৰ হেৰয়িন খবৰ আৰু আছে কিন্তু তাৰ আগতে লৈছো এটা সৰু বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ সুপুৰিয়াসকলে লগাইছে Strong money. Might and steel. Correct. Fire. Hima hasot prokriti kalro banor babe 7 khon railor cholachol batil 3 mer pura 10 meloi batil Guwahati Silchar express. নগদ 45 লাখ টকা লুট কৰিছে দুৰ্বৃত্তই আদিত্য এগ্ৰোপ্রাইজ নামৰ মিলৰ কৰ্মচাৰীয়ে বেংকত জমা দিবলৈ গৈছিল ধনৰাশি ইউনি সালি নামৰ কৰ্মচাৰীজনৰ পৰা লুটিলে দুৰ্বৃত্তই 45 লাখ টকা এমডিএছ আৰু এভাৰেষ্ট মছলাত বিষাক্ত কীটনাশক দ্ৰব্যৰ উপস্থিতি ভাৰতৰ প্ৰতিখন ৰাজ্যলৈ কেন্দ্ৰীয় চৰকাৰৰ জাননী এমডিএছ আৰু এভাৰেষ্ট প্ৰতিবিধ মছলাৰ নমুনা সংগ্ৰহ কৰিব পৰীক্ষণৰ বাবে নিৰ্বাচনৰ অজুহাতত মহানগৰীত বৃদ্ধি বয়লাৰ মুৰ্গীৰ দাম অসাধু ব্যৱসায়ৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণত ব্যৰ্থ মহানগৰ প্ৰশাসন নিশাটো ভিতৰতে 20ৰ পৰা 30 টকালৈ বৃদ্ধি পাইছে প্ৰতি কেজি ব্ৰয়লাৰ মাংসৰ দাম গুৱাহাটী নিচামুক্তি কেন্দ্ৰৰ কিশোৰীক নিৰ্যাতন গুৱাহাটী পাঞ্জাবাৰীত অসম ফাউণ্ডেশ্যনত কিশোৰীক নিৰ্যাতনৰ ঘটনা নিৰ্যাতন সহিব নোৱাৰি নিচামুক্তি কেন্দ্ৰৰ পৰা পলায়ন কৰিছে ভুক্তভোগী কিশোৰীগৰাকীয়ে কিশোৰী নিৰ্যাতনৰ অভিযোগ নস্যাত অসম ফাউণ্ডেশ্যনৰ কিশোৰীগৰাকীয়ে অন্য কোনো লোকৰ প্ৰৰোচনা কৰি নিচামুক্তি কেন্দ্ৰৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰাৰ অভিযোগ দুমদুমাত সঞ্চালকৰ হত্যাকাণ্ড ৰূপাই চাইডিং ধননগৰৰ জাভেদ খান নামৰ 27 বছৰীয়া যুৱকক হত্যা কৰা হৈছে পুৱা ফোন কৰি এজন অচিনাক্ত লোকে মাতি নিছিল যুৱকজনক যোৰহাট বিদ্যালয়ত অপ্ৰীতিকৰ পৰিস্থিতি বিদ্যালয়খনৰ শিক্ষক বিশ্বজিৎ দাসে এগৰাকী বিবাহিত মহিলাৰ সৈতে প্ৰেমৰ সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগ ৰাইজৰ যোৰহাটৰ ঢেকৰ কৰা ময়না মাজিৰ এখন বিদ্যালয়ত সংঘটিত হৈছে ঘটনাটো চলিত আই পি এলত ৰিয়ান পৰাগৰ চতুৰ্থটো অৰ্ধশতক Sunrise Hyderabadৰ বিৰুদ্ধে 31 টা বলত অৰ্ধশতক সম্পূৰ্ণ কৰে ৰিয়ানে। চক্ৰধ্বকৰ মেচৰ অন্তিম বলত ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে Sunrise Hyderabadৰ 1 ৰানত জয়লাভ কৰে আৰু 41 ৰান ব্যয় কৰি 3 উইকেট লাভ কৰা ভুৱনেশ্বৰ কুমাৰলৈ মেন অফ দ্য মেচৰ সন্মান আগবঢ়োৱা হয়। মঙলৰ দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হ'ল এজন ইউটিউবাৰ বৃহস্পতিবাৰে নিশা দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় জনপ্ৰিয় ইউটিউবাৰ দীপজ্যোতি ডেকা। ইউপিপিএলৰ নিৰ্বাচনী ইস্তাহাৰ মুকলি কোকৰাঝাৰ চহৰৰ থানা পাৰাস্থিত ইউপিপিএল দলৰ কেন্দ্ৰীয় কাৰ্যালয়ত মুকলি কৰা হয় ইস্তাহাৰ ধুবুৰীৰ হাজিপাৰাত অগপৰ নিৰ্বাচনী প্ৰচাৰ অগপ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ প্ৰচাৰ চলালে দুই মন্ত্ৰী অতুল বৰা আৰু কেশৱ মহন্তই বৰপেটাত ফণী ভূপন চৌধুৰী হৈ নিৰ্বাচনী প্ৰচাৰ অগপৰ ৰাজ্যিক সাধাৰণ সম্পাদক মণিমাধৱ মহন্ত গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ জয়ৰ দাবী বিধায়ক ৰচিত মণ্ডলৰ মোদীয়ে গেৰাণ্টি দি পূৰণ নকৰাৰ অভিযোগ বিধায়কজনৰ সাংসদ হবলৈ বেজৰ যোগ্যতা নালাগে ধুবুৰীত বদৰুদ্দিন আজমলৰ জৰা ফুকাৰ ৰাজনীতিক সমালোচনা মন্ত্ৰী অতুল বৰাৰ বাক্সাৰ বাৰাপেটাত মন্ত্ৰী পীয়ুষ হাজৰিকাৰ নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰৰ ইউপিপিএল প্ৰাৰ্থী জয়ন্ত বসুমতাৰী হয় নিৰ্বাচনী প্ৰচাৰ চলায় পীয়ুষ হাজৰিকাই হাগ্ৰামা মহিলাৰ কৌতুক অভিনেতা আখ্যা মন্ত্ৰী পীয়ুষ হাজৰিকাৰ হাগ্ৰামাই কংগ্ৰেছৰ সৈতে মিত্ৰতাত থাকোঁতেও খুচুৰি কথা কৈছিল বুলি কটাক্ষ কৰে পীয়ুষে চৰকাৰী ঘৰৰ নামত পইচা খুজিবলৈ অহা লোকক বাহনীৰে কোবাই কোবাই খেদাৰ আহ্বান মন্ত্ৰী পীয়ুষ হাজৰিকাৰ বিটি আৰু ৰাইজক উচ্ছেদ কৰিবলৈ কোনো মাইকালাল জন্ম হোৱা নাই বুলিও নিৰ্বাচনী প্ৰচাৰ সভাত হুংকাৰ দিয়ে পীয়ুষ হাজৰিকাই নিৰ্বাচনী সভাত পুনৰ খং উঠিল আজমলৰ যাকে ইচ্ছা তাকে ভোট দিয়ক বুলি কৈ নিৰ্বাচন মঞ্চ এৰিবলৈ উদ্যত হৈছে আজমল কলগছিয়াৰ খৰিচলা বজাৰত চি পি আই এমৰ নিৰ্বাচনী প্ৰচাৰ সভা নিৰ্বাচনী সভাত অংশগ্ৰহণ প্ৰাক্তন সাংসদ হান্নান মোল্লাৰ লগতে দলটোৰ শীৰ্ষ নেতৃত্ব গৃহ ৰাজ্য গুজৰাটত বুধবাৰৰ পৰা ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুদিনতে 11টা লোকসভা সমষ্টিত 6খন বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মোদীয়ে অসমৰ 12টা সমষ্টিত বিজেপিৰ জয় দাবী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সকলো ঠিকে থাকে থাকিলে আসনৰ সংখ্যা বৃদ্ধি পোৱাৰো সম্ভাৱনা আছে বুলি ব্যক্ত কৰিছে অমিত শ্বাহে পশ্চিমবংগত আগন্তুক দুদিনীয়াকৈ অব্যাহত থাকিব প্ৰচণ্ড গৰম গ্ৰীষ্ম প্ৰৱাহৰ বাবে ৰাজ্যত জাৰি কৰা হৈছে ৰেড এলাৰ্ট কেন্দ্ৰীয় বতৰ বিজ্ঞান বিভাগৰ বিজ্ঞানী সোমা সেনে সদৰি কৰিছে এই তথ্য ত্ৰিপুৰাত ইন্ধন নাটনিৰ সম্ভাৱনা ৰাজ্যখনৰ পেট্ৰল ডিজেল বিক্ৰীত বাধ্যবাধকতা চৰকাৰৰ দুই তিনিদিনীয়া তিনিচুকীয়া বাহনৰ গৰাকীক প্ৰতিদিনে 200 টকাৰ ইন্ধন বিক্ৰীৰহে অনুমতি দিয়া হৈছে ধৰ্ষণৰ গোচৰত অভিযুক্ত লোক নিৰ্মাণ বিভাগৰ সহকাৰী অভিযন্তা মাজুলী গড়মূৰস্থিত লোক নিৰ্মাণ গৃহ বিভাগৰ সহকাৰী অভিযন্তা ৰাকেশ কলিতাক আটক কৰিছে আৰক্ষীয়ে
কংগ্রেসের বিরুদ্ধে নির্বাচনী বিধি উলঙ্ঘার অভিযোগ বিজেপির বিধায়ক মানব ডেকার বিধানসভা ভবনত কংগ্রেস দলে নির্বাচনী বিধি উলঙ্ঘা করে সংবাদমেল অনুষ্ঠিত করার অভিযোগ ভোটাধিকারক লৈ প্রতিক্রিয়া নতুন ভোটার সমাগত তৃতীয় পর্যায়ের নির্বাচন এবার গুয়াহী লোকসভা সমিত প্রথমবারের ভোটাধিকার সাব্যস্ত করব বহু নাগরিকে মরিগাঁও জেলার টুপতলির মীরা বরঠাকুরের নির্বাচনী প্রচার লুরিণজ্যোতি গগৈ জেরিফা ওয়াহিদ বেদরবত বরাসহ কেবাগৰাকী দলীয় কর্মীক লগত লৈ নির্বাচনী প্রচার চলায় মীরা বরঠাকুরে প্রধানমন্ত্রী মোদীর বিরুদ্ধে সরব মীরা বরঠাকুর কোভিড ভ্যাকসিন প্রমাণপত্র পড়া নরেন্দ্র মোদীর ফটো আঁতরাক লো করে তীব্র সমালোচনা সোনারীর মরাণ হাবি গাঁত বিষাক্ত কাঠফুলা ভক্ষণ করে একে পরিয়ালের তিনজন লোক আক্রান্ত হয়েছে পথাত পোয়া কাঠফুলা ভক্ষণ করে পরিয়ালটি অসুস্থ হয়ে পড়ে মরাণর চকলিয়াত অঘটন নলাত পরি মৃত্যু হয়েছে পানীতোলা পুখুরী গাঁর সোমেশ্বর সাংমাই নামের লোকজনের মরাণর চকলিয়া গাঁত ফুলকালিয়েকর ঘরলে আহি চারিদিন ধরে কটায় বৃহস্পতিবার ঘরলে উভতার সময়তে উদ্ধার করলে পড়ে হোজাইক পত্নী হত্যা স্বামীক 7 বছর কারাবাস হোজাইক জেলা সত্র ন্যায়াধীশ আদালতত গুরুত্বপূর্ণ রায় কলিয়াবরের মাধতারী পথত ভয়ঙ্কর দুর্ঘটনা টাটা এসি বাহন আর স্কুটির মুখামুখি সংঘর্ষ হয়েছে দুর্ঘটনায় মহিলা সহ আহত হয়েছে তিনজন স্কুটি আরোহী বিহু মঞ্চত ভোজপুরী নৃত্যকল উত্তাল বিশ্বনাথ বিশ্বনাথ বহাগী ফিয়েস্টার মঞ্চত বিহুর নামত ঠাই পালে অপসংস্কৃতিয়ে দুঃখ স্বীকার করে নৃত্য করাসকলের বিরুদ্ধে গোচর ধরা হব বলে মন্তব্য বিহু আয়োজক কমিটির ভারত ভূটান সীমান্তর দরঙা মেলাত আবকারী বিভাগের অভিযান অভিযানত বিদেশী সুরা সহ এজন লোকক আটক করেছে আরক্ষী বটদ্রবা সমষ্টির 2 নং রজাবাড়ির গেঞ্জিং রিজার্ভত নির্মাণ করা হয়েছে অমৃত সরোবর নামের ব্যাপক দুর্নীতি অভিযোগ করেছে রাইজে অমৃত সরোবরের মাটি ট্রাকে ট্রাকে বিক্রি করেছে প্রাক্তন এআইডিএফর আঞ্চলিক পঞ্চায়েতের সদস্যই বরাকর সহ বিচ্ছিন্ন রেল যোগাযোগ প্রবল বৃষ্টিপাতের ডিমা হাসার জাতিঙ্গা আর কেবা ঠাইতো ভূমিস্খলন সংঘটিত হয়েছে সীমান্তর ভূমিত অব্যাহত আছে নগার আগ্রাসন নাগাল্যান্ড সীমান্তর সুরক্ষার ব্যর্থ তিতাবর মহকুমা প্রশাসন এইটো মাইথান স্টিল নহয় অ উসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথান স্টিল কারেক্ট ফুল্ল হয়েছে।